নলবাৰী বৰকুৰা যোৱা 13 ফেব্ৰুৱাৰীৰ পৰা অনুষ্ঠিত হৈছে প্ৰাইজ মানি টেনিছ বল প্ৰতিযোগিতা। উক্ত খেলখনৰ 15 ফেব্ৰুৱাৰী তাৰিখে চূড়ান্ত খেলখন অনুষ্ঠিত হয়। চূড়ান্ত খেলখনত অংশগ্ৰহণ কৰে প্ৰবীৰ 11 বনাম বৰকুৰা 7 ষ্টাৰ। খেলখনৰ অন্তত বৰকুৰা 7 ষ্টাৰে বিজয়ী হ'বলৈ সক্ষম হয়। উক্ত প্ৰাইজ মানি খেলখনত প্ৰথম পুৰস্কাৰ 15,001 টকা, দ্বিতীয় পুৰস্কাৰ 10,001 টকা, মেন অৱ দ্য ছিৰিজ 1,001 টকা আৰু মেন অৱ দ্য মেচ 500 টকাৰ লগতে 1টাকৈ ট্ৰফি। আচলতে আমাৰ যিবিলাক উদীয়মান আমাৰ বিভিন্ন খেলুৱৈ আছে, ইয়াত আমাৰ বৰকুৰা 7 ষ্টাৰ ক্লাবৰ আমাৰ ক্ৰিকেট ভাল খেলুৱৈ আছে, তেওঁলোকে ভাল আমাৰ মানে ফুটবলো খেলে। গতিকে গ্ৰাম্য অঞ্চলত মানে IPLৰ নিচিনা যি ক্ৰিকেট প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে, টেনিছ বল ক্ৰিকেট প্ৰতিযোগিতা, আমাৰ বৰকুৰা পুখুৰীপাৰৰ এই যিটো আমাৰ খেলপথাৰ, খেলপথাৰ মানে আচলতে এখন ধাননি পথাৰ, এই ধাননি পথাৰখনৰ সুন্দৰ এটা পৰিৱেশ আছে আৰু এই পৰিৱেশটোকে কেন্দ্ৰ কৰি যি ধৰণৰ যোৱা 13 ফেব্ৰুৱাৰীৰ পৰা তেওঁলোকে আমাৰ এই ক্ৰিকেট প্ৰতিযোগিতা অনুষ্ঠিত কৰিছে, ইতিমধ্যে ইয়াত আমাৰ কমেও 20টাৰো অধিক দল অংশগ্ৰহণ কৰিছে। গতিকে 13-14 আজি 15 তাৰিখ এই আজি যি চূড়ান্ত ফাইনেল খেলখন অনুষ্ঠিত হৈছে, ইতিমধ্যে ইয়াৰ স্থানীয় আমাৰ যি ক্ৰিকেট মানে ক্ৰিকেটক ভালপোৱা ক্ৰীড়াপ্ৰেমী ৰাইজ আছে, লগতে আৰু বহু দূৰণিৰ পৰা বহুত ক্ৰীড়াপ্ৰেমী ৰাইজ আহিছে। তেখেতসকলে আমাৰ এই 7 ষ্টাৰ ক্ৰিকেট ক্লাবৰ উদ্যোক্তাসকলৰ যি পৰিৱেশ, এই পৰিৱেশ ইয়াত সুন্দৰকৈ গঢ়ি তুলিবলৈ সক্ষম হৈছে। গতিকে আমাৰ ইয়াৰ যিটো ক্ৰীড়াৰ বাতাৱৰণ, আমি নলবাৰী চহৰৰ পৰা প্ৰায় 1 কিলোমিটাৰ দূৰত থাকোঁ, গতিকে ইয়াৰ বৰকুৰা অঞ্চলৰ ক্ৰীড়াৰ বাতাৱৰণ যথেষ্ট আছে, গতিকে ভাল খেলুৱৈ আছে আৰু বিগত দিনতো আমাৰ নিচিনা যিসকল মানে বয়সৰ প্লেয়াৰ, আমি যথেষ্ট নলবাৰী জিলাৰ সুনাম অৰ্জন কৰিবলৈ সক্ষম হৈছিলোঁ। ইতিমধ্যে মই টাইকোৱাণ্ডো ব্লেক বেল্ট আৰু বিগত দিনত টাইকোৱাণ্ডো ভাল খেলিছিলোঁ, এতিয়া টাইকোৱাণ্ডোৰ মই নেশ্যনেল ৰেফলি, গতিকে বিভিন্ন খেলাৰ লগত জড়িত মই হৈ থাকোঁ, ভাল লাগে। গতিকে আমাৰ বৰকুৰাত প্ৰথমবাৰৰ বাবে যিসকল আমাৰ 7 ষ্টাৰৰ উদ্যোক্তা, এই ক্লাবৰ উদ্যোক্তাসকলে আমাৰ এই প্ৰথমবাৰৰ কাৰণে নগদ যিটো প্ৰাইজ মানি লগতে ট্ৰফি, প্ৰয়াত আমাৰ বিশেষ হোমিঅ' চিকিৎসক, বিশেষজ্ঞ হোমিঅ' চিকিৎসক ডাক্তৰ মহেন্দ্ৰ দাস, তেখেতৰ যিটো সৰণি চেম্পিয়ন ট্ৰফি আগবঢ়াইছে দাতা আমাৰ ডাক্তৰ হোমিঅ' চিকিৎসক অশোক দাস, লগতে ৰাণাৰ্ছ আপ যিটো ট্ৰফি আগবঢ়াইছে আমাৰ বৰকুৰা নিবাসী দাতা বাণীকান্ত চক্ৰৱৰ্তী, তেখেতৰ সহধৰ্মিনীৰ নামত আগবঢ়াইছে, তেখেত ইতিমধ্যে প্ৰয়াত হৈছে মানে বৈকুণ্ঠগামী হৈছে, গতিকে আমাৰ অতিকৈ শ্ৰদ্ধাৰ খুৰীদেউ আছিল মাইনা চক্ৰৱৰ্তী। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ 7।